পলমকৈ হ'লেও আপোনালোক সকলোকে দীপাৱলী শুভকামনা জ্ঞাপন কৰিছোঁ। আশা কৰিছোঁ সকলোৰে দীপাৱলী ভালে ভালে গ'ল। আমাৰো বাৰু ভালে ভালেই পাৰ হ'ল। আৰু দীপাৱলী বুলিলে বোমা অলপমানতো ঘৰত লাগিবই, মাৰিবৰ কাৰণে নহয় জানো। সেইকাৰণে হাহাকাৰ কৰি অকণমান দেউতাক বোমা আনিবলৈ দিলোঁ। আৰু সেইখিনি এতিয়া সকলোৱে মিলি চাইছোঁ কি আনিছে। বহুত বেছিকৈ অনা নাই, হ'লেও কেইবিধমানৰ দুটামান আনি দিছে। আৰু সেইখিনিকে দেখি আমাৰ গোটেইকেইটাৰে ফূৰ্তিটো একদম ঠাই নোহোৱা হৈ গৈছে। মাইতো একদম বোমা আনিবৰ কাৰণে মানাই কৰিছিল, হ'লেও আমি একদম হাহাকাৰ কৰি কেইটামান আনাইছোঁ। আৰু এতিয়া সেইকেইটাৰ একদম টেষ্টিং চলি আছে, ভালদৰে জ্বলে নে নজ্বলে। আৰু যদি ভালদৰে নজ্বলে তেনেহ'লে একদম কালি ৰাতিপুৱাই ৰ'দত ওলাই দিব লাগিব এইকেইটা, তেতিয়াহে গধূলি বঢ়িয়াকৈ জ্বলিব। কিন্তু আমাৰ আজি আশাত চেঁচা পানী পৰিল আৰু বতৰটো দেখিছেনে, একদম বৰষুণ আহিবই। গধূলি সময়খিনি বাৰু ভালদৰে পাৰ হ'ল, বৰষুণ নাহিলে আৰু ধুনীয়াকৈ আমি সকলোৱে দীপাৱলী উদযাপন কৰিলোঁ। সৰু সূতাৰ চেলেংখনি বৈ দিয়া সৰু পনি, বিহু মাৰিবলৈ যাওঁ হে গোবিন্দাইৰা। ৰংধালি নাচনি তই মৰম লগাই ললি গোবিন্দাইৰা। সৰু সূতাৰ চেলেংখনি বৈ দিয়া সৰু পনি। বোমবোৰৰ লগতে কেইটামান স্কাই লেম্পো আনিছিল। আৰু প্ৰথমতে এইকেইটা জ্বলাবই পৰা নাছিলোঁ, ইমানকৈ বতাহ দিছে যে এইকেইটা নজ্বলে। তাৰপিছত ভাবিলোঁ যে এইকেইটা এনেই যায় নেকি, কিন্তু অলপ সময় পাছত ধুনীয়াকৈ জ্বলিলে। আৰু এবাৰ জ্বলাৰ পিছত চাই ইমান ভাল লাগে নহয়। যিসকলে জ্বলায় তেওঁলোকে বাৰু জানে, আৰু মই এইবাৰ ফাৰ্ষ্ট টাইম জ্বলাইছিলোঁ এইটো। আৰু ভাবিছোঁ প্ৰত্যেকবাৰে এইটোতো আনিমেই, বেলেগ নানো পিছৰ কথা। দেউতাৰ পদূলি গোন্ধাইছে মাধুৰী, কেতেকী মলাই গোবিন্দাইৰা। বৈ দিয়া এইকেইটা পিছে আমাৰ নহয়, কাষতে মাৰিছিল, হ'লেও আপোনালোকক দেখাই দিলোঁ। আৰু এতিয়াহে চলিছে আমাৰ মেইন বমটো জ্বলাবৰ কাৰণে আয়োজন। গোটেই পিনৰ পৰা একদম খুলি মেলি এইটোৰ অপাৰেশ্যন কৰি দিছে, মানে গোটেই পিনৰ পৰা খুলিলেহে ধুনীয়াকৈ জ্বলিব ন। আৰু এতিয়া এইটো জ্বলিবৰ সময় আহি গ'ল। ঘৰৰ সকলোবোৰ শেষ কৰি থৈ এতিয়া আমি আহিছোঁ একদম প্ৰসাদ খাবৰ কাৰণে। সকলোৱে লগ লাগি মানে কলগছৰ তলত প্ৰসাদ দিয়া, আৰু তাৰে বুট খাবৰ কাৰণে আমি এতিয়া গোটেইকেইটা একদম ৰুম ভৰ্তি কৰি বহি আছোঁ। ঘৰ আহি পাই মানে ভাবিলোঁ যে ঘৰত এটা বম আৰু ৰখা আছে, ক'তনো কালিলৈ থৈ দিম, আজিয়ে মাৰি দিওঁ একদম। সৰু সূতাৰ চেলেংখনি বৈ দিয়া সৰু পনি, বিহু মাৰিবলৈ যাওঁ গোবিন্দাইৰা। ৰংধালি নাচনি তই মৰম লগাই ললি, কল্পনাৰ সাগৰত তুম পাই তই মাৰিলি, ৰাতি টোপনি মোৰ তই হৰিলি, কিনো মৰম দিলি পগলা মোক কৰিলি। বুকু প্ৰেমৰ নদীত বাহে ধৰ্মৰ
এই জায়গা তোরা তলত গুণা তলত দি থাকা ক'লে মোৰ মন চাতন খালি আছে দেখা আছে কিন্তু